প্রতিবাদ হয় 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 অসম সরকার কাম নয় কাম নয় কাম নয় ইনকলাব জিতাবাদ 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 ইনকলাব জিতাবাদ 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 অসম সরকার হয় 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 কি নাচি যাতে স্কাই দেশ হয় দেশ হয় নগর কাম নয় কাম নয় কাম নয় ভক্তি মন্ত্রী গাদি এলো গাদি এলো গাদি এলো ভক্তি মন্ত্রীর কাম নয় কাম নয় কাম নয় ভক্তি মন্ত্রী হায় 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 কি নাচি যাতে স্কাই দেশ হয় দেশ আর নিশ্চিতভাৱে স্মার্ট মিটাৰ সমগ্ৰ ৰাজ্যলৈ এতিয়া আন্দোলন মুখী হৈ পৰিছে ৰাইজ, কিন্তু স্মার্ট মিটাৰ বিশেষকৈ সমগ্ৰ ৰাজ্যক জ্বলা কৰা খোৱা সময়তে কিন্তু আজি দেখা গৈছে যে গোলাঘাট জিলা আবাদ মৰ্মে ধনশ্ৰী মহকুমা ছাত্ৰ সন্থাই আজি এক বৃহৎ আন্দোলন কাৰ্যসূচী লৈছে স্মার্ট মিটাৰৰ বিৰুদ্ধে। আজি মানৱ শৃংখল কাৰ্যসূচী লৈছে সৰু কথা এইটো সন্দৰ্ভত, আৰু মই দৃশ্য কৰিছোঁ আজি প্ৰায় শতাধিক সুকৰ্মী আহি এইধৰণে সৰু কথা এ পি চি কাৰ্যালয়ৰ সন্মুখত এইধৰণে মানৱ শৃংখল কাৰ্যসূচী হাতত লৈছে, আৰু সকলোৱে এটাই কৈছিলে স্মার্ট মিটাৰ বন্ধ কৰিব লাগিব বুলি আছে গোলাঘাট জিলা ছাত্ৰ সম্পাদক। কি কবা, যিজনে এপিছে জলা খোলা কোৱাইছে সমগ্ৰ ৰাজ্যতে দেখা গৈছে যে এপিছে খুবেই উগ্ৰ হৈছে, কি কবা এই মুহূৰ্তত? চাওক, প্ৰথম কথাটো হ'ল আচলতে যিটো দলে 24x7 আচলতে বিদ্যুৎ যোগানৰ সকলো আহিল, সেই চৰকাৰখনৰ দিনতে আচলতে বিদ্যুৎ অনুমোদিত বিদ্যুৎ যোগান, এই কথাটো আচলতে জনসাধাৰণক জ্বলা কৰা কৈছে। তাৰ লগে লগে আচলতে স্মাৰ্ট মিটাৰ নামৰ জনসাধাৰণক যি অতিকাৰ্য চলাই আছে, যি আচলতে তেওঁলোকে মাধমাৰ উঠাইছে, এই কথাটো বন্ধ হ'ব লাগিব। তাৰ লগে লগে বিদ্যুৎ মাচুলৰ নামত আচলতে যি আছে জনসাধাৰণক জ্বলা কলা কৰাইছে, বিদ্যুৎ মাচুল বৃদ্ধি কৰি আছে, জনসাধাৰণক যি বিপদত পেলাইছে, এই কথাটো বন্ধ হ'ব লাগিব। অন্যথা কিন্তু আমি ছাত্ৰসন্থাই এটা তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী পালন কৰিবলৈ বাধ্য হ'ব। এই স্মার্ট মিটার যে ব্যবস্থা করা হয়েছে বন্ধ হবে, বা যেহেতু স্মার্ট মিটার বিরুদ্ধে দেখা গেছে যে বর্তমান সমগ্র রাজ্যতেই এক আন্দোলন পরিবেশ সৃষ্টি হয়েছে, সকলে স্মার্ট মিটার বিরুদ্ধে কৈছে। মোর বর্তমান আছে শিবাজী, শিবাজী কি কবা, যেহেতু স্মার্ট মিটার লোক গোটেই সমগ্র রাজ্যতে আন্দোলন মুখী হয়ে পড়েছে, সকল রাজ্য জড়া করে পাইছে, কি কবা এই মুহূর্ত সরকার কেন ধরনের সিদ্ধান্ত গ্রহণ করা হয়েছে? স্যার, সরকারখানে আসলে বিকাশখনত দাবী করেছিলে নিজকে স্মার্ট মুখ্যমন্ত্রী বলে, তার মুখ্যমন্ত্রীগুলো কি করেছে সভা দেখাইছে দেখিছে, তারপর স্মার্ট সিটি ঘোষণা করলে, স্মার্ট সিটি ডেভুকে বানপানী, তারপর আকো স্মার্ট শব্দটি ব্যবহার করে স্মার্ট পুলিশ করলে, স্মার্ট পুলিশের নাকর তলে 25টা জায়গা বোমা সংস্থাপন করলে, তারপর আইলে স্মার্ট মিটার, আর সেই স্মার্ট মিটারটা কি করেছে 100 টাকার ঠাই 500 টাকা দিয়ে আছে। আর এই সরকারখানে যদি সর্বসাধারণ রাইজক যে এটা আতিশায্য চলাই আছে, সরকারখানে যে এটা সর্বসাধারণ এস পি পি খাবলে লৈছে, যিখন চৰকাৰে শ্লোগান দিছিলে যে 24 ঘণ্টা বিদ্যুতৰ যোগান দিম, সেইখন চৰকাৰে দিনটোত 4 ঘণ্টা বিদ্যুতৰ যোগান দিব নোৱাৰে, আৰু সেইখন চৰকাৰে স্মার্ট মিটাৰৰ নামত সৰ্বসাধাৰণ ৰাইজক নিয়ন্ত্ৰণ কৰি আছে। আমি এটা দাবী জনাইছো, অতি শীঘ্ৰে স্মার্ট মিটাৰ বন্ধ হ'ব লাগে, নহ'লে আমাৰ এই গণতান্ত্ৰিক কাৰ্যসূচী চলি যাব, এই আন্দোলনৰ কাৰ্যসূচী চলি যাব। নিশ্চিতভাৱে স্মার্ট মিটাৰ বন্ধ হ'ব লাগে, আৰু স্মার্ট মিটাৰ ভাৱত সৰ্বসাধাৰণ ৰাইজৰ যিধৰণে জ্বলা কোৱা হৈছে এই বন্ধ হ'ব লাগে। আৰু বিশেষকৈ আজি এটা কথা ক'বই লাগিব যে স্মার্ট মিটাৰ বিষয়ে এইধৰণে ধনশ্ৰী মহকুমা ছাত্ৰ সন্থা আজি ওলাই আহিছে, মানৱ সিংহ কাৰ্যসূচী লৈছে, মোৰ ওচৰত আছে সীমান্ত, সীমান্ত কি ক'বা, যিহেতু স্মার্ট মিটাৰ ভাৱত সমগ্ৰ এক অভাৱনীয় পৰিৱেশ সৃষ্টি হৈছে, বিদ্যুৎ মাচুল বৃদ্ধি হৈছে বুলি জ্বলা কৰা হৈছে, কিন্তু ইমান পিছতে চৰকাৰ এতিয়ালৈকে গুৰুত আছে, চৰকাৰ কোনো ধৰণৰ ৰাইজক আশ্বস্ত কৰিবলৈ ব্যৱস্থা কৰা নাই, কি ক'বা এই মুহূৰ্তত? স্মার্ট মিটাৰ লাগিছে জুই, বিদ্যুৎ বিভাগ আছে হুই, স্মার্ট মিটাৰ জুই লাগিছে, চৰকাৰ জাগিব হ'ল, তেওঁলোকে যি কৰ্মমৰ্দ নিৰ্ধাৰ আছে তেওঁলোক উঠিব হ'ল। নিশ্চিতভাৱে চাওক যে এই এ পি ডি চি এল নামৰ যি বিভাগটো আছে, বা বিদ্যুৎ বিদ্যুৎ বিভাগ, অসম চৰকাৰৰ যি বিদ্যুৎ বিভাগ আছে, তেওঁলোক সম্পূৰ্ণৰূপে আচলতে এটা একেবাৰে নিথৰ হৈ গৈছে। তেওঁলোকৰ যি জনসাধাৰণৰ তেওঁলোকৰ মতামত, তেওঁলোকৰ জনসাধাৰণে যি বিচাৰে, বা এটা স্মার্ট মিটাৰ যি আতিশয্য চলাইছে জনসাধাৰণে, এই বন্ধ কৰিব লাগে এক নম্বৰ কথা। আৰু দ্বিতীয় কথাটো হৈছে যে তেওঁলোকে এ পি ডি চি এল নামৰ যে এই বিভাগটোৱে সাধাৰণ গাঁৱৰ ভিয়ে স্মার্ট মিটাৰ আচলতে জোৰ জুলুম কৰি মানুহক যে হাৰাশাস্তি কৰি লগাই দিছে, এইটো বন্ধ হ'ব লাগে। আপোনালোকে চাওক, এ পি ডি চি এলৰ পৰা কোনো নিয়োজিত ল'ৰা নহয়, সৰু ল'ৰা ছোৱালী, সৰু আচলতে ল'ৰা গৈ স্মার্ট মিটাৰ কোনো আচলতে তেওঁলোকৰ সম্য জ্ঞানকণ নাই, গৈ মানুহ সাধাৰণ মানুহক গৈ হাৰাশাস্তি কৰি স্মার্ট মিটাৰ লগাই দি কোনোবা তেওঁলোকৰ যে এটা ছাৰ্ভে কৰিব লাগে এ পি ডি চি এলৰ, সেইটো তেওঁলোকৰ আচলতে জ্ঞান নাই, তেওঁলোকৰ ছাৰ্ভে কৰিব লাগে, ছাৰ্ভে নামত আচলতে তেওঁলোকে কি কয় সেয়া আচলতে জনসাধাৰণে দেখিছে, ধনশ্ৰীবাসীয়ে দেখিছে, গতিকে এই স্মার্ট মিটাৰ আতিশায্য এক নম্বৰ কথা বন্ধ হ'ব লাগে। দ্বিতীয়তে আচলতে বিদ্যুৎ যি অনিয়ম যোগান, এই যোগানটো আচলতে তেওঁলোকে চৰকাৰে আচলতে স্মার্ট মুখ্যমন্ত্ৰী জানে, তেওঁ নিজকে স্মার্ট মুখ্যমন্ত্ৰী সজাই থকা মন্ত্ৰীজনে আচলতে তেওঁলোকে 24x7 যি বিদ্যুৎ যোগান ধৰা নিয়ম আপুনি তেওঁলোকে দেখি পাইছে, গতিকে এই বিদ্যুতৰ যি অনিয়মীয়া যোগান, এইটো আচলতে এটা অতৰা সুস্থিৰ ৰূপ ল'ব লাগে, অন্যথা আমি সেইটো অসম ছাত্ৰ ইয়াতকৈ তীব্ৰতৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। স্মার্ট মিটাৰ কথা স্পষ্ট কৰিছে যে 24 ঘণ্টা যি বিদ্যুৎ দিয়া কথা কৈছে, সেই পৰিস্থিতি পূৰণ কৰিবলৈ মই প্ৰথমে দেখাব বিচাৰিছোঁ, এই হৈছে আজি যি ধনশ্ৰী মহকুমাই বিশাল মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰিছে, আৰু সকলোৱে এটা মুখে কৈছে যে এই স্মার্ট মিটাৰ যি হাৰাশাস্তি সেয়া আছে বন্ধ হ'ব লাগে, আৰু যি বিদ্যুৎ মাচুল বৃদ্ধি, বিদ্যুৎ মাচুল বৃদ্ধি কিন্তু তেওঁলোকে হ্ৰাস কৰিব লাগে, বিদ্যুৎ যি জনসাধাৰণৰ যি মাধমাই কৈছে সেই মাধমাই বন্ধ কৰিব, আৰু এইকাৰণে যদি এই যি গোটেই সমগ্ৰ ৰাজ্য ধৰি যি স্মৃতি আত্মতা যি খুব উদ্গ্ৰ হৈছে, সেই কিন্তু খুবেই কিন্তু
সরকার নিশ্চয়ভাবে বিপানে পেলাব, সরকার হল থেকে পেলাব সম্ভাবনা আছে। সরকার যদি সময় থাকুতেই এই স্মার্ট মিটার বিরুদ্ধে যদি বিহিত ব্যবস্থা গ্রহণ করব সমর্থ নহয় বা ব্যর্থ হয় জানে অলগত দিনত কিন্তু স্মার্ট মিটার সরকার বিপানে পেলাব বা সরকার হল থেকে পেলাব সম্ভাবনা আছে।